আপোনাৰ প্ৰিয় মোবাইল ফোনটো যদি চুৰে লৈ গৈছে বা যদি ক'ৰবাত যদি হেৰাই গৈছে তেনেহ'লে হয়তো আপোনালোকে আশা ভাষা বাদেই দিছে। ৰ'ব ৰ'ব, আপোনালোকে এতিয়াৰ পৰা আৰু আশা ভাষা বাদ দিব নালাগে। আপোনাৰ যিটো হেৰুৱা মোবাইল বা যিটো যদি আপোনাৰ মোবাইল ফোনটো যদি চুৰে লৈ যায় তেনেহ'লে গভমেণ্টে আপোনাক বিচাৰি দিব আপোনাৰ মোবাইল ফোনটো। মই চিত্ৰৰঞ্জনে আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ আমাৰ এই ডিজিটেল সহায় ইউটিউব ফেমিলিলৈ। আহক তেনেহ'লে দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বৰষুণ যোৱাৰ পিছত জাপি বুলি এষাৰ কিবা যোজনাই আছে। এতিয়া চাওক, আপোনালোকে আপোনালোকৰ মোবাইল ফোনটো যেতিয়া চুৰ হয় বা যেতিয়া হেৰাই যায় তাৰ পাছতহে আপোনালোকে ভাবি চায় যে এতিয়া কি কৰিম। কিন্তু চাওক, আপোনালোকে তাৰ আগত যদি কেইটামান যদি সৰু সৰু যদি ছেটিং কেইটামান যদি কৰি ৰাখে তেনেহ'লে আপোনাৰ মোবাইল ফোনটো হেৰাই পোৱাটো চান্সটো বহুতেই বেছি হৈ যায়। গতিকে আপোনাৰ মোবাইল ফোনটো এমআই মোবাইল ফোনটো যদি হয় তাৰ বাবেও এটা মই অলৰেডি ভিডিঅ' বনাই থৈছোঁ, বা যদি আপোনাৰ বেলেগ যিকোনো ধৰণৰ মোবাইল ফোন হয় তেনেহ'লে সেইটোৰ বাবেও আপোনালোকৰ বাবে ভিডিঅ' বনোৱা আছে। গতিকে চাওক, আপোনালোকে তাৰ পৰা যথেষ্ট সহায় পাব যদি আপুনি আগতীয়াকৈ যদি সেই ছেটিংটো কৰি থৈ দিয়ে, আপোনাৰ মোবাইল ফোনটো পোৱাৰ চান্সটো বহুগুণে বাঢ়ি যায়। গতিকে চাওক, আপুনি যদি সেইটো যদি ছেটিং কৰি ৰাখিব বিচাৰিছে তেনেহ'লে ইয়াতে এটা আই বাটন পাব। সেই আইটোত এনেকৈ ফ্লাছ হ'ব, ফ্লাছ হোৱাৰ লগে লগে আপোনালোকে তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকে দুয়োটা ভিডিঅ' পাব। যিটো ভিডিঅ' আপোনাৰ প্ৰয়োজন হয় সেই ভিডিঅ'টোৱে আপোনালোকে চাই আপোনালোকে সেই ছেটিংটো কৰি ৰাখক। এতিয়া চেণ্ট্ৰেল গভমেণ্টে এটা নতুনকৈ এটা পৰ্টেল খুলিছে যিটো নেকি CEIR, চেণ্ট্ৰেল ইকুইপমেণ্ট আইডেণ্টিটি ৰেজিষ্টাৰ, যিটো পৰ্টেলত নেকি আমি যদি চমুকৈ ক'বলৈ যাওঁ, আমাৰ যিমানবোৰ মানুহ আছে যিমানবোৰে মোবাইল ফোন ব্যৱহাৰ কৰে প্ৰতিটো মোবাইল ফোনৰে এটা IMEI নাম্বাৰ আছে, যিটো নেকি 15টা সংখ্যাৰ এটা নাম্বাৰ। আপোনালোকে *06 মাৰি দিয়াৰ লগে লগে আপোনালোকে সেই IMEI নাম্বাৰটো পাই যাব। এতিয়া সেই পৰ্টেলটোৱে কি কৰিব বা গভমেণ্টে কি কৰিব, যে যিমানবোৰ IMEI নাম্বাৰ আছে সকলোবোৰ IMEI নাম্বাৰ তেওঁলোকৰ ডাটাবেছত ৰাখি থৈ দিব। লগতে যিমানবোৰ টেলিকম কোম্পানী আছে, জিঅ' হওক, এয়াৰটেল হওক, ভোডাফোন হওক, আইডিয়া হওক, সকলোৰে লগত টাই আপ কৰি তেওঁলোকে IMEI নাম্বাৰটোৰ লগত চিমৰ যিটো নাম্বাৰ হয় সেই নাম্বাৰটো তেওঁলোকে ৰাখি থৈ দিব। তাৰপাছত যদি আপোনাৰ মোৰ যদি কাৰোবাৰ যদি মোবাইল যদি চুৰে লৈ যায় তেনেহ'লে আমি এটা ৱেবছাইট আছে, তেওঁলোকে এটা ৱেবছাইট দিছে যিটো নেকি CEIR.gov.in। সেই ৱেবছাইটটোত আমি গৈ নাইবা আৰু এটা অপশ্যন আছে যিটো নেকি 144222 নাম্বাৰটো যদি আমি ডায়েল কৰি দিওঁ তেনেহ'লে আমাৰ মোবাইলৰ পৰা আমি এটা কমপ্লেইন ৰেজিষ্টাৰ কৰিব পাৰিম। আৰু সেই কমপ্লেইনটো ৰেজিষ্টাৰ হোৱাৰ পাছত তেওঁলোকে তেওঁলোকৰ পৰ্টেলতে আপডেট কৰি ৰাখিব যে আমাৰ মোবাইল ফোনটো আমি IMEI আৰু চিম নাম্বাৰ দি যেতিয়া ৰেজিষ্টাৰ কৰিম, সেই যিটো IMEI নাম্বাৰ থাকিব সেই IMEI নাম্বাৰটো বা সেই ফোনটোত যদি কোনোবা এখন নতুন চিম যদি যিকোনো মানুহ এজনে যদি লগাই দিয়ে তেনেহ'লে তেওঁৰ সকলোখিনি ডিটেইলছ তেওঁলোকে যিটো CEIR পৰ্টেল হয় সেই পৰ্টেলটোৱে পুলিচৰ হাতত দি দিব আৰু পুলিচে আপোনালোকক সহায় কৰিব যে আপোনালোকৰ মোবাইল ফোনটো ঘূৰাই পোৱাত। এই যিটো সুবিধা, এই সুবিধাটো বৰ্তমান পাইলট প্ৰজেক্ট হিচাপে কাম কৰি আছে। অতি সোনকালে আমাৰ সকলোৰে বাবে এই সুবিধাটো আহি যাব, যাৰ ফলত নেকি মই ভাবোঁ আমাৰ সকলোৰে প্ৰায় হয়তো বহুতৰে মোবাইল ফোন হেৰাই যায় বা বহুতৰে মোবাইল ফোন চুৰে লৈ যায়, গতিকে তাৰ পৰা বহুতেই সহায় হ'ব। আপোনালোকে কি ভাবে, এই যিটো পৰ্টেল আহিব বা এই যিটো সুবিধা আহিব গভমেণ্টৰ, এই সুবিধাটোৰ পৰা আমাৰ লাভ হ'বনে লোকচান হ'ব? গতিকে আপোনালোকে তলত কমেণ্ট কৰি জনাই দিবলৈ নাপাহৰিব আপোনালোকৰ মতামতটো এই বিষয়ে। অন্য এটা বেলেগ ভিডিঅ'ত আকৌ আমি লগ পাম। নিশ্চয় এই ভিডিঅ'টো আপোনালোকে ভাল পালে এটা লাইক কৰিব আৰু লগতে সকলোলৈ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ। জয় অসম।